नमस्कार बंधुस आपनर सकुके पुनर्बार स्वागत जानालू मोर यूट्यूब चेनेल तथा फेसबुक पेज पंकज लिमकाले और बर्तमान मैं उस्थित हूँ गोवालपर जिला ठुकदार आरक्षी थाना अंतर्गत लाउडबाट और लाउडबाट मोर पिछफाले अपना स्क्रीन प्रत्यक्ष करटको बृहत पुखी और ये बृहत पुखी दुपारे आज अगणन अगणन लोक एन आर आए एन आर खबर नवजित भा और इगे अपना स्क्रीन प्रत्यक्ष कर चारिखे एक बृहत दूटा पुखी और ये बृहत पुखी दुपारे अगणन लोक আৰু এই অগণন লোকসকল অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহি উপস্থিত হৈছে দাদা আপুনি এটা ডাঙৰ মাছ পাইছে না কিমান ওজনৰ কিমান ওজনৰ 2 কিলো 850 গ্ৰামৰ পাইছো কি মাছ ভকুৱা ভকুৱা কৰ পাইছে আপুনি মই গুৱাহাটী পৰা মামা হৈ গৈছে তেনেদৰে বন্ধুসকল ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ পৰা কেৱল ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ পৰা নহয় বহি ৰাজ্যৰ পৰা আহি ইয়াতে ভিৰ কৰিছে হি কিয়নো আজি মাছ মৰা যি প্ৰতিযোগিতা সেই প্ৰতিযোগিতা আছে আৰু লাউডবাট অনুষ্ঠিত হৈছে আৰু যি প্ৰথম পুৰস্কাৰ যিয়ে সকলতক অধিক ওজনৰ মাছটো ইয়াত ধৰিব পাৰিব তেওঁ লাভ কৰিব প্ৰথম পুৰস্কাৰ হিচাপে 4 লাখ টকা আৰু তাৰ তলৰ পৰ্যায়ৰ বহুকেইটা পুৰস্কাৰ আছে ইয়াৰ যি ৰিজাল্ট কোনে প্ৰথম পালে কোনে দ্বিতীয়টো পালে কোনে বটা আছে সেই বটাসমূহৰ বিষয়ে মই আপোনালোকক জনাই আছো গতিকে চাই থাকক আপোনালোকে এই সম্পূৰ্ণ ভিডিঅটো আৰু জড়িত হৈ থাকক মোৰ হৈতে পংকজ লিমকাৰ হৈতে तो बंधुसकल खबरटी सविशेष जानार पूर्वे कब विचार जदि आपनलोके अनागत समय मोर यूट्यूब चेनेल तथा फेसबुक पेज पंकज लिमकार जरिए विभिन्न दिशर खा खबर समूह तात्क्षणिक भावे आपनार मोबाइल यूट्यूब बा फेसबुक जरिए चाह विचारे तेन्दे सब्सक्राइब कर पे आज मोर यूट्यूब चेनेल पंकज लिमका फलो कर पे मोर फेसबुक पेज पंकज लिमका तो बंधुसकल कब विचार गोवालपर जिला ठुबरा आरक्षी थानार अंतर्गत लाउडबाट एनेदरे लुके लुकारण्य हो पड़ा परिलक्षित हल और यहदरे মাছেৰে উপচি পৰা হল এই লাউডবা এই স্থান আৰু দৰাচলতে ইতিমধ্যে আপোনালোকে সকলো অৱগত হৈছে যে লাউডবাট মাছ মৰা প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছিল আৰু এই মাছ মৰা প্ৰতিযোগিতাত ৰাজ্যখনৰ পৰা বিভিন্ন প্ৰান্তৰ পৰা ৰাজ্যখনৰ লোকসকল যিসকল মাছ মাৰি ভাল পায় বা এনে ধৰণৰ প্ৰতিযোগিতাসমূহত অংশগ্ৰহণ কৰি ভাল পায় তেওঁলোকে এই প্ৰতিযোগিতাত আহি অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু এইসমূহ মাছ এনেদৰে সজাই ৰখা হৈছে মানে যিসকলে মাছ তেওঁলোকে পাইছে তেওঁলোকৰ যিসমূহ মাছ সেই মাছৰ যি ওজন সেই ওজন আৰু টিকেটৰ ছিৰিয়েল নম্বৰ এনেদৰে লিখি থোৱা হৈছে তো এনেদৰে দেখিবলৈ পোৱা গ'ল আজি দিনটোৰ ভাগত গোৱালপাৰ জিলাৰ ধুপদৰা আৰক্ষী থানাৰ অন্তৰ্গত লাউডবাট এই মাছ মৰা প্ৰতিযোগিতা আৰু এই প্ৰতিযোগিতাত ৰাজ্যখনৰ পৰা ৰাজ্যখনৰ সমান্তৰালকৈ বহিৰাজ্যৰ পৰাও ৱেষ্ট বেংগল আদি বিভিন্ন প্ৰান্তৰ পৰা মাছমৰীয়া লোকসকল মাছমৰীয়া মানে যিসকলে মাছ মাৰি ভাল পায় বা এনেধৰণৰ প্ৰতিযোগিতাত তেওঁলোকে অংশগ্ৰহণ কৰি ভাল পায় তেওঁলোকে আহি ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু বিভিন্নজনে বিভিন্ন মাছ পোৱা পৰিলক্ষিত হৈছে আৰু মাছসমূহ স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰি আছে কিদৰে সজাই তোলা হৈছে আৰু এনেদৰে জুখি মাছসমূহ সজাই ৰখা হৈছে আচলতে শাৰী পাতি ৰাখি থোৱা হৈছে যিসকলে মাছ পাইছে অলৰেডি তেওঁলোকৰ মাছসমূহ এনেদৰে তেওঁলোকৰ মাছটো কিমান ওজনৰ হয় সেই মাছটো ওজন অনুযায়ী এনেদৰে তেওঁলোকৰ মাছসমূহৰ যি শ্লিপ সেই শ্লিপ কাটি মাছসমূহ এনেদৰে ৰখা হৈছিল তো এটা সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব মেঘালয় পশ্চিমবংগ আদি বিভিন্ন প্ৰান্তৰ পৰা ৰাজ্যখনৰ সমান্তৰালকৈ বিভিন্ন প্ৰান্তৰ পৰা ৰাজ্যখনৰ মাছমৰীয়া এইদৰে লোকসকল আহি ভিৰ কৰা পৰিলক্ষিত হৈছে তো এনে এটা সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব আৰু গোৱালপাৰা জিলাৰ ধুপধৰা আৰক্ষী থানাৰ অন্তৰ্গত লাউডবাট তথা ধুপধৰা অঞ্চলত এনেধৰণৰ যি মাছ মৰা প্ৰতিযোগিতা সেই প্ৰতিযোগিতা প্ৰথমবাৰৰ বাবে অনুষ্ঠিত কৰা হৈছে আৰু দেখিবলৈ পোৱা গৈছে যে এই ধৰণৰ যি প্ৰতিযোগিতা ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত এতিয়া ধারাবাহিকভাবে অনুষ্ঠিত হয়ে আছে আর কব লাগিব যে ইয়ার যে প্রথম পুরস্কার সেই প্রথম পুরস্কার আছিল 4 লাখ টাকা দ্বিতীয় পুরস্কার আছিল 2 লাখ টাকা আর যে তৃতীয় পুরস্কার সে আছিল 1 লাখ টাকা আর চতুর্থ পুরস্কার আছিল 50,000 টাকা আর ইয়ার সমান্তরালক 40টাক পুরস্কার আছিল 10,000 টাকাক সে আছিল নিচুকনি বটা তো লোকের লোকারণ্য হয়ে পড়া পরিলক্ষিত হয়েছে আপনার স্ক্রিনের প্রত্যক্ষ করে আছে আর কব লাগিব যিমান মই ধুপধৰা পৰা আহিলোঁ আহি ভালে লাগিছে প্ৰথমবাৰৰ বাবে ধুপধৰা তেনেকুৱা বিৰাট অনুষ্ঠান আয়োজন কৰিছে বা উদ্যোক্তাসকলক ধন্যবাদ জনাইছোঁ সুন্দৰভাৱে অনুষ্ঠানটো আয়োজন কৰিছে এটা মানে ঘূৰিলোঁ এনেকৈ ঘূৰি দেখিলোঁ বহুত দূৰ দূৰণিৰ পৰা আহিছে মেঘালয়ৰ পৰা বেংগলৰ পৰা মানুহ আহিছে ভালে লাগিছে আৰু মাছ চাছ পায়ে আছে দেখি ভাল লাগিছে
তো মাছমরিয়া লোকর সমান্তরকে এই প্রতিযোগিতা অংশগ্রহণ করা লোকর যে ভাষ্য সেই ভাষ্য আপনার মাঝে মাঝে শুনা গে আছে যখন সাবলে গেছিল দর্শক বলে কোথায় মন্তব্য আপনার শুনাইছো তেনধরণে মাছ বহু লোকর সমাগম হওয়া পরিলক্ষিত হয়েছে আর এই ধরনের মাছ মরা প্রতিযোগিতা অংশগ্রহণ করে এই ধরনের মাছ পাইছে তো আর শুনাই দিচ্ছ এটা ভাষ্য পাইছে নাই নাই ডাঙর মাছ পাওয়া নাই তেনেকে সরু মাছ পাইছে সরু মাছ পাইছিল দুই তিনটা তো যিমান পাৰো সম্ভৱ তেওঁলোকৰ ভাষ্য লৈ আপোনালোকক শুনাইছোঁ কৰ্কৰ পৰা আহিছে তেওঁলোকক বেছি অসুবিধা মই দিব বিচৰা নাছিলোঁ কিয়নো তেওঁলোকে 3000 টকা জইন ফিজ দি এই মাছ মৰাৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে আৰু তেওঁলোকে যদি কথা পাতি থাকিলেহেঁতেন হয়তো তেওঁলোকৰ লছ হ'লে সেয়েহে মই তেওঁলোকৰ সৈতে বেছি কথা নাপাতিলোঁ কিন্তু 2-4 জনৰ লগত কথা পাতিলোঁ তেওঁলোকে ক'ৰ পৰা আহিছে আৰু সেয়া আপোনালোকে শুনিছে তো এই প্ৰতিযোগিতাখনৰ পুনৰবাৰ জনাইছোঁ যে প্ৰথম পুৰস্কাৰ আছিলে 4,00,000 টকা দ্বিতীয় পুরস্কার আছিল 2,00,000 টকা তৃতীয় পুরস্কার আছিল 1,00,000 টকা আর চতুর্থ পুরস্কার 50,000 টকা আছিল তো এই প্রতিযোগিতাখনের যে প্রথম পুরস্কার দ্বিতীয় পুরস্কার আর তৃতীয় পুরস্কার গুয়াহাটির পৰা অহা 3 জনক ব্যক্তিয়ে লাভ করেছে তেওঁলোকৰ মন্তব্য আছে কোনে পাইছে সেই মন্তব্য আপনার শুনাম তেওঁলোকৰ যে মাছের সঙ্গে তেওঁলোকৰ যে ছবি ভিডিও মই সেই ভিডিও কৰিছোঁ আপোনালোকক দেখুৱাম শেষত তেওঁলোকৰ যি মন্তব্য আছে সেই মন্তব্য মই আপোনালোকক শুনাম তেওঁলোকৰ মন্তব্য ৰাখি থৈছোঁ বহুত মানুহ হৈছে একদম বহুত হিচাপত কৰি বহুত বেছি হৈছে আৰু মাছ পাইছে 3 কেজি 2 কেজি 2.5 কেজি এনেকুৱা মাছ পাইছে কি কি মাছ মাছ গ্লাছ আছে পৌকা আছে আৰু আছে কিবা কিবি মাছ কিন্তু তার আগে আপনার জানাই দিছো যে মন্টু বড় প্রথম পুরস্কার লাভ করেছে তারপরে আপনার অপূর্ব রয় তেও দ্বিতীয় পুরস্কার লাভ করেছে তৃতীয় পুরস্কার লাভ করবে সক্ষম হয়েছে লাটেন ক্যামেরাক আর চতুর্থ যে পুরস্কার সেই পুরস্কার লাভ করবলে সক্ষম হয়েছে পিলার সাংমা গোয়ালপাড়া জেলার আগিয়ার হয় আৰু এনেদৰে 4 জনক ব্যক্তিয়ে এই মাছ ধৰি আচলতে তেওঁলোকে আজি সৌভাগ্যৱান তেওঁলোকৰ কপাল ফুলিল বুলি ক'ব লাগিব আৰু বিশেষকৈ মন্টু বৰ যি গুৱাহাটী মহানগৰীৰ বশিষ্ঠ চাৰিআলিৰ বাখৰাপাৰা গাঁৱৰ বাসিন্দা হয় তেওঁর অধিক কপাল ফুলিল কিয়নো তেওঁ প্রায় 2 কেজি 800 গ্রামের এটা মাছ পাইছে আর সেই মাছটোৱে এইটো মাছ আপনাকে স্ক্রিনত প্রত্যক্ষ করেছে এই মাছটো এয়া মন্টু বড় নামের লোকজনে এই মাছটো লাভ করেছিল আর এই পাইছিল তেওঁ আর এই মন্টু বড়ে প্রথম পুরস্কার লাভ করবে সক্ষম হয়েছে তেওঁর মাছের ওজন আছিল 2 কেজি 800 গ্রাম 2 কেজি 800 গ্রাম কিছু আর হব তেওঁর যে মন্তব্য আছে সেই মন্তব্য আপনাদের জানিব পাৰিব তেওঁর মাছটোর সঠিক যে ওজন সেয়া আপনাদের জানিব পাৰিব আৰু ইয়াৰ লগে লগে বেলতলা চাৰিআলিৰ গুৱাহাটীৰ বেলতলা চাৰিআলিৰ অপূৰ্ব ৰায় তেওঁ দ্বিতীয় পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে অৰ্থাৎ তেওঁৰ মাছটো দ্বিতীয় ওজন আছিল আজি যিসমূহ মাছ পাইছে তাৰ ভিতৰত তেওঁৰ মাছটো আছিল দ্বিতীয় সৰ্বাধিক যি ওজন সেই মাছ আৰু তেওঁ 2,00,000 টকা লাভ কৰিবলৈ সক্ষম হৈছে সমান্তৰালভাৱে বেলতলা গাৰো গাঁৱৰ বেলতলাৰ গুৱাহাটী মহানগৰীৰ বেলতলাৰ গাৰো গাঁৱৰ এখন আছে সেই গাৰো গাঁৱৰ পৰা আহিছিলে লাটেন কে মাৰাক নামৰ লোকজন আৰু লাটেন কে মাৰাকে তৃতীয় পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে ইয়াৰ লগে লগে গোৱালপাৰাৰ আদি আৰক্ষী থানাৰ অন্তৰ্গত এটা প্ৰান্তৰ পৰা আহিছিলে পিলাৰ চাংমা তেওঁ চতুৰ্থ পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে তো বন্ধুসকল এক নান্দনিক দৃশ্য বুলি ক'ব লাগিব আৰু এনেদৰে মাছসমূহ সজাই ৰখা পৰিলক্ষিত হ'ল আৰু অগণন লোক যিমান মাছমৰীয়া নাছিল সিমানেই দৰ্শক আছিল বুলি ক'ব লাগিব এই দৃশ্য চাবলৈ তেওঁলোকে ভিৰ কৰা পৰিলক্ষিত হৈছিল তো এই ধৰণে মাছ মৰা মাছ মাৰি পুৰস্কাৰ পোৱাৰ যি আনন্দ তো এইদৰে বন্ধুসকল মাছ মাৰি আজি কোনোবাই 1,00,000 কোটি হ'ল কোনোবাই 1,000 কোটি হ'ল কোনোবাই 4,00,000 টকা পালে কোনোবাই 50,000 টকা পালে আৰু কোনোবাই 10,000 টকাকৈ পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে তো এইসকল এই 3 জন ব্যক্তি মোৰ নাম মন্টু বৰ আৰু মই আহিছোঁ গুৱাহাটীৰ পৰা বশিষ্ঠ চাৰিআলিৰ বাকৰাপাৰাত থাকোঁ ইয়াতে মই আপোনাৰ লাওডবা বুলি এটা জেগা আছে তাতে কম্পিটিশ্যন হৈ আছিল ফিচিং কম্পিটিশ্যন তাতে মই ভাগ লৈ পেলাই এটা মাছ পাওঁ যোনটো মাছৰ ওজন হৈ যায় আপোনাৰ 2 কিলো 845 গ্ৰাম সেইটোত মই প্ৰথম পুৰস্কাৰ পাওঁ
আৰু বাকি এতিয়া যিখিনি আছে মোৰ লগৰৰ মাজতে কোনোবা কোনোবাই সেকেন্ড আৰু থাৰ্ড পাইছে। ফাৰ্ষ্ট প্ৰাইজটো আপুনি পাইছে? ফাৰ্ষ্ট প্ৰাইজটো মই পাইছো। কিমান আছে? 2 কিলো 845 গ্ৰাম। ফাৰ্ষ্ট প্ৰাইজৰ এমাউণ্ট 4 লাখ টকা। 4 লাখ টকা। কে টাকা চালি কৰা? হা? বেলটনা চালি কৰা? গুৱাহাটী। গুৱাহাটী বেলটনা চালি। হয়। মোৰ নাম অপূৰ্ব ৰয়। মোৰ নাম অপূৰ্ব ৰয়। অপূৰ্ব ৰয়। হয়। এইটো সেকেন্ড প্ৰাইজ পাইছো মই। কিমান কিমান টকা? 2 লাখ টকা। মাছৰ ওজন কিমান হৈছে? 2 কিলো 850 গ্ৰাম। মই গুৱাহাটী বেলটনা এই ফিলিংঘাটৰ কাৰৰ কাম কৰা আছে। গুৱাহাটী বেলটনাৰ পৰা আছে। আপুনি কি পালে? এইটো 2 কিলো 62 পইণ্ট আছে। আৰু থাৰ্ড প্ৰাইজ পাইছে? কিমান আছে এমাউণ্ট? এমাউণ্ট 1 লাখ টকা। আপোনাৰ নামটো? লাটিন কি মাৰাক। মাছৰ দাঙি যাওক। এই সকল লোকক যিসকলে প্ৰথম পুৰস্কাৰ লাভ কৰিছে, দ্বিতীয় তৃতীয় চতুৰ্থ পুৰস্কাৰ লাভ কৰিছে, তেওঁলোকক সমিতিৰ তৰফৰ পৰা নিজৰে সম্বৰ্ধনা জনোৱা হয়। পুনৰবাৰ জনাইছোঁ, প্ৰথম লাভ কৰিছে, প্ৰথম পুৰস্কাৰ লাভ কৰিছে গুৱাহাটীৰ বশিষ্ঠ চাৰিআলিৰ বাখৰাপাৰাৰ মন্টু বৰ। দ্বিতীয়টো লাভ কৰিছে পুৰস্কাৰ অপূৰ্ব ৰয়, তেওঁ বেলতলা চাৰিআলিৰ আৰু সমান্তৰালকৈ লাটেন কে মাৰা গাৰো বেলতলাৰ গাৰো গাঁৱৰ আৰু সমান্তৰালকৈ পিলাৰ চাংমা লাভ কৰিছে চতুৰ্থ পুৰস্কাৰটো। আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিলে।